হেল্ল' ডেৰী ষ্টুডেণ্ট ৱেলকাম বেক এগেইন চ' আজি আমি ষ্টাৰ্ট কৰিবলৈ আছে চেপ্টাৰ ছিক্স ক্লাছ নাইনৰ ৰেখা আৰু কোণ ৰেখা আৰু কোণ যিহেতু আমাৰ চেপ্তাৰটো ৰেখা নাম হ'ল ৰেখা আৰু কোণ ৰেখা আৰু কোণৰ কোণ আমি কেনেকৈ অংকন কৰিব পাৰি কেনেকৈ আমি লিখিব পাৰি তাৰ আগত আমাৰ কি লাগিব বিন্দু লাগিব ৰেখা লাগিব ৰশ্মি লাগিব এইবোৰ বস্তু আমি কি আমি জানি লওঁ দেন আমি কি কৰিম ৰেখা আৰু কোণৰ বিষয়ে আমি ডিচকাছ কৰিম প্ৰথমে আমি কি জানিম বিন্দু ইংলিশ কব পয়েন্ট এইটা বস্তু কি সো আমি তার লো লাগবে সরকুয়া এটা এক্সাম্পল লোক প্রথমত আহিব আমার কি বিন্দু বিন্দু যেটা আমি এটা বিন্দুর কথা কোম বিন্দু ইজ রিপ্রেজেন্টেড বাই সিম্পল ডট যার কোনো কি নাই ধৈর্য নাই লেন্থ নাই অ'কে চিম্পুল ডটেৰে কি ক কোৱা হয় বিন্দু বুলি কোৱা হয় এইটো কি নাই পইণ্ট ইয়াৰ কোনো ধৈৰ্য নাই এইটো আমাৰ ছাপ'জ এ এটা বিন্দু এইটো হ'ল আমাৰ এটা বিন্দু পইণ্ট ইজ ৰিপ্ৰেজেণ্টেড বাই চিম্পল ডট চিম্পুল ডটক আমি কি বুলি ক'ম বিন্দু বুলি কওঁ অ'কে দেন আৰু এটা লোৱা বি লোৱা এইটো কে আমাৰ বিন্দু অ'কে নেক্সট আমাৰ কি আহিব লাইন এতিয়া লাইন বুলি যেতিয়া আমি ক'ম লাইন মানে ৰেখা

অ'কে এইটো হ'ল আমাৰ ৰেখা এইটো কেনেকুৱা ৰেখা যেতিয়া আমাৰ এইটো চিন থাকিব এইটো অসীমলৈ যায়েই থাকিব যাৰ কোনো শেষ নাই এইটো থাকিব অসীমলৈ যাৰ কোনো শেষ নাই এইটোক আমি কি বুলি ক'ম ৰেখা অ'কে দেন আহিব ৰেখাখণ্ড লাইন চিগমেণ্ট ৰেখা খণ্ড ৰেখা খণ্ড এতিয়া চোৱা ৰেখা খণ্ড ৰেখাৰ মাজতে সোমাই আছে ৰেখা খণ্ড এইডাল ৰেখাৰ পৰা এইটো লাইন চিগমেণ্টৰ পৰা আমি পাৰ্ট অফ দি লাইন লাইনৰ এটা পার্ট আমি কাটি আনিম দে লিখিব পাৰিম সাপোজ এইটা আমাৰ ৰেখা আঁকিল ঠিক আছে ইফালে অসীমাল যাব ইফে অসীম দেন আমি এটা রেখারপাটা পি কম পার্ট কাটিল সাপোজ এ বি এ বি এটা কি রেখা খণ্ড যা কি কব লাইন সেগমেন্ট কব আমি পৰা এটা পার্ট কাটি এ বি এটা অংশ এইটো আমাৰ এটা অংশ লাইনৰ এটা অংশ দেন সেইটো কি ক'ব ৰেখাখণ্ড অ'কে দেন তাৰপিছত আমি কি যাম ৰশ্মি ৰেখাখণ্ডৰ দুটা বিন্দু আমাৰ কি হৈছে ফিক্স হৈ আছে এ বি যেতিয়া আমি ৰশ্মি ৰশ্মিৰ কথা ক'ম তেতিয়া এই ৰেখাডালৰ পৰা এটা বিন্দু এটা মূৰক আমাৰ কি থাকিব ফিক্স থাকিব অ'কে চাপ'জ এই বিন্দুটো আমাৰ ফিক্স হৈ আছে আনফালে আমাৰ কি অসীমলৈ যাই থাকিব এইটোক আমাৰ ৰশ্মি বুলি ক'ব ঠিক আছে মানে এটা বিন্দু আমাৰ ফিক্স দেন আৰু এটা চাইড আমাৰ খোলা থাকিব সেইটো আমাৰ কি ক'ব ৰশ্মি বুলি ক'ব আৰু এটা লোৱা যিকোনো এটা এক্সাম্পল চাপ'জ এই বি এটা বিন্দু ফিক্স হৈ আছে এইফালে আমাৰ যাই আছে সেইটো ৰশ্মি যাই থাকিব যাই থাকিব যাৰ কোনো শেষ নাই তাক কি ক'ব ৰশ্মি বুলি ক'ব তাৰপিছত আমাৰ এটা আহিব বিন্দু ৰেখা ৰেখাখণ্ড ৰশ্মি এই চাৰিটা বস্তু বহুত ইম্পৰ্টেণ্ট তাৰপিছত বিদুবর যদি এটা রেখাত থাকে একে রেখিও বলে এটা বস্তু আছে এক্সারসাইজত পাবা রেখিও যেটা আমরা একে রেখিও বলি কয় সাপোজ দ্বিতীয়টা এটা এটি বিন্দু এটা বিন্দু ওকে এই তিনটা বিন্দু এ বি সি আমার এটা লাইনতে আছে এটা রেখাতে আছে এটি আমার কি বলবো রেখিও। যদি আমার বিন্দুব এনেকে থাকে এনেকে থাকে এতিয়া কি হ'ব এইটো একেৰেখিয়ে নহয় চ' এইটো হ'ল এইটো হ'ল ক লিনিয়াৰ বুলি কয় এইটো হ'ল নন লিনিয়াৰ অ'কে এইটো আমাৰ ছিম্পলি জানি থোৱা এটা যদি ৰেখাত তিনিটা বিন্দু থাকে এইটো একেৰেখিয় অ'কে দেন আমাৰ আহিব এংগেল চ' চেপ্তাৰটো যিটো আমাৰ এংগেল আছিল এইটো এংগেল লাইন এণ্ড এংগেল চ' এতিয়া আমাৰ আহিব মেইন কোন এতিয়া আমাৰ চাই লোৱা কোন যেতিয়া আমি অংকন কৰিম তাতে দুটা বস্তু লাগিব দুটাই আমাৰ কি লাগিব ৰশ্মি লাগিব আমি ৰশ্মিবোৰ সাধাৰণতে আমি কি কৰিছোঁ এটা ফিক্স পইণ্ট থাকে ৰশ্মিবোৰৰ অ'কে ৰশ্মিবোৰত এটা কি থাকে ফিক্স পইণ্ট থাকে চপ'জ এ এটা ৰশ্মি এইটোৰ ফিক্স পইণ্ট দেন আৰু এটা ৰশ্মি লৈছোঁ বি ফিক্স পইণ্ট এবি কোন হ'বলৈ হ'লে দুটা ৰশ্মি আমি লৈছোঁ ল'লেই নহ'ব তাতে আৰু কণ্ডিশ্যন আছে দুটা ৰশ্মিৰ এটা ফিক্স পইণ্ট দেন আমি এনেকৈ অংকন কৰিম ছাপ ফিক্স পইণ্ট হ'ল আমাৰ অ' বুলি ধৰিলোঁ এইটো হ'ল এ অ' এডাল ৰশ্মি এনেকৈ যাই থাকিব দেন অ' বি এডাল ৰশ্মি এনেকৈ যাই থাকিব এইটো নাম কি দিম বি দিম দেন এইটু এডাল রশ্মি এইটাই এডাল রশ্মি দুডাল রশ্মির ফিক্স পয়েন্ট আমার কি ও এই ও বিন্দুক আমি কি কব শীর্ষবিদু কোব এই থিতাও কোব এই আমার কি বিদু শীর্ষবিদু যে পয়েন্ট এই আমার কি হব হিন্দু বিন্দু শীর্ষবিদু এইটুক কি কব বাহু বা বমি তলত থাকিলে যিহেতু বুমি হৈ থাকে এইটো আমাৰ কি ক'ব বাহু যেতিয়া দুডা ৰশ্মিৰ এটা ফিক্স পইণ্ট থাকে দেন সেইটো ফিক্স পইণ্টক আমি কি ক'ব কোন সৃষ্টি কৰি দিব বাকী এটা বাহু বা ভূমি আৰু এটা বাহু অ'কে সেইটোক আমাক কোণ বুলি ক'ব এতিয়া কোন বিভিন্ন টাইপৰ হ'ব পাৰে সুপমকোণ সমকোণ স্থলকণ এনেকুৱা হ'ব পাৰে এতিয়া কোন সাধাৰণতে আমি এইটো দুটা ভাগ আছে কোণৰ অ'কে এটা হ'ল পজিটিভ এটা হ'ল নিগেটিভ এইটো বাৰু নালাগে পজিটিভ নিগেটিভটো বাৰু নালাগে তথাপিও মানে কৈ দিছোঁ জনাটো ভাল যদি এটা ভূমিৰ লগত চাপ'জ অ' এই এডাল ৰশ্মি আছে এইটো ৰশ্মি গুৰিৰ কাটাৰ বিপৰীত দিশত মানে এইটো দিশত ঘূৰি এইটো দিশত ঘূৰি চাপ'জ অ' বি স্থান পাইছে তেতিয়া আমাৰ কোন যিটো আছে এইটো কোন কি হ'ব পজিটিভ এংগেল হ'ব অ'কে চ' দ্বিতীয় আমি এইটো হ'ল ক্ল'ক ৱাইজ এণ্টি ক্ল'ক ৱাইজ চ' এণ্টি

এতিয়া আমি সূক্ষ্মকণ বুলি ক'ম জিৰ' আৰু নাইণ্টি ডিগ্ৰীৰ ভিতৰত থাকিব লাগিব কোনটো জিৰ' আৰু নাইণ্টি ডিগ্ৰীৰ ভিতৰত যিবোৰ কোন থাকে সেইবোৰ সুক্ষ্মকণ চাপ'জ এইটো এটা আমি কোন অংকন কৰিছোঁ এইটো কিমান ফ'ৰ্টি ফাইভ ডিগ্ৰী কণ অ'কে অ' এ বি এইটো দশমি ৰশ্মি দিছোঁ ফ'ৰ্টি ফাইভ ডিগ্ৰী দেন এইটো ফৰ্টি ফাইভক আমি এনেকৈ অংকন কৰিব পাৰিম ফৰ্টি ফাইভ দেন এইটক আমি এনেক অঙ্কন করিম ফোরটি ফাইভ ঠিক বিভিন্ন ধরণত আমি অঙ্কন করবো জাস্ট বেলেগ বেলে সাপোজ আর এটা অঙ্কন করো আমি সিক্সটি ডিগ্রি কোন অঙ্কন করবো এইটা হল আমার সিক্সটি ডিগ্রি কোণ অঙ্কন করতে আমার কার সহায় লব লাগিব এই কনমান জন্ত্র এইটার সহায় লব লাগিব তোমালকে এইটির মানে এইটার যে বিন্দু আছে এই ফিক্স পয়েন্ট বুলি ধৰা একটা আজ টানি দিবা দেন কিমান লাগে ফিফটি সিক্সটি সেভেন্টি এইটি লাগে জাস্ট টানি দিবা হৈ যাব ওকে সো দেন আমি কি আহিম সমকণ এইটো স্থলকণ তাৰপিছত আহিব স্থলকণ সমকণ যেতিয়া আমি সমকণ বুলি ক'ম তাতে ইকুৱেল টু নাইণ্টি ডিগ্ৰী হ'বই লাগিব চ'কণ এটা সমকণ হ'লে তাৰ কিমান ডিগ্ৰী হ'ব লাগিব নাইণ্টি ডিগ্ৰী এইটো জিৰো এই নাইণ্টি জিৰোৰ পৰা নাইণ্টি ডিগ্ৰী লৈ এই গোটেইখিনিকে আমাক কি ক'ব সমকণ মানে ইকুৱেল টু জিৰো আমি এইবোৰ কণবোৰ কেনেকৈ অংকন কৰোঁ এই এনেকৈ অংকন কৰোঁ ছাপ'জ এইটো আমাৰ ভূমি এইটো আমাৰ বাহু এটা চ' এইটো আমাৰ কিমান ডিগ্ৰী হ'ব নাইণ্টি ডিগ্ৰী হ'ব এইটো নাইণ্টি ডিগ্ৰীক আমি এনেকৈ অংকন কৰিব পাৰি যদি ইফালে থাকে এনেকৈ এইটো নাইণ্টি ডিগ্ৰী হ'ব দেন যদি আমাৰ এইফালে এনেকৈ থাকে দেন এইটো আমাৰ কিমান ডিগ্ৰী হ'ব নাইণ্টি ডিগ্ৰী হ'ব চ' বিভিন্ন ধৰণৰ আমি কোনবোৰ কি কৰিব পাৰি অংকন কৰিব পাৰি তাৰ কাৰণে কাৰ সহায় লৈ কৰিব লাগিব এইটোৰ সহায়ত আমি অতি সহজে আমি কি কৰিব পাৰিম নাইণ্টি ডিগ্ৰী কোন আমি অংকন কৰিব পাৰিম দে কি আহিব নাইণ্টি ডিগ্ৰী নাইণ্টি ডিগ্ৰীতকৈ যদি ওপৰত যায় সেইটো কোন আমাৰ কি ক'ব শ্লগন শ্লগন এইটো সাধাৰণতে জিৰ'ৰ পৰা ওৱান এইট্টি ডিগ্ৰীৰ ভিতৰতে থাকিব অ'কে চ' এইটো শ্লগমন নাইণ্টি ডিগ্ৰী নাইণ্টি ডিগ্ৰীতকৈ ডাঙৰ ওৱান এইট্টি ডিগ্ৰীতকৈ সৰু এই দুটাৰ ভিতৰত থাকিব লাগে দেন তেতিয়া আমাৰ কি ক'ব এইটো ষ্টলগণ বুলি ক'ব চ' নাইণ্টি ডিগ্ৰীতকৈ ডাঙৰ চ' ইটো কোণতকৈ ডাঙৰ হ'ব লাগিব দেন ওৱান এইট্টি ডিগ্ৰী ওৱান এইট্টি ডিগ্ৰী এটা সৰল কোণ হৈ যায় তাতকৈ সৰু হ'ব লাগিব দেন আমি সেইটো কেনেকৈ চাপ'জ এইটো এনেকৈয়ে আছে ওৱান ওৱান টেন ডিগ্ৰী আছে চ' এইটো কোণক আমি এনেকৈয়ে অংকন কৰিব পাৰোঁ এনেকৈও পাৰোঁ ওৱান ওৱান টেন আছে দেন যদি আমাৰ এনেকৈ থাকে সেইটো হ'ব ওৱান ওৱান টেন বেলেগ বেলেগ ধৰণৰ থাকিব পাৰি চ' স্থুলগণটো কি নাইণ্টি আৰু ওৱান এইটি ডিগ্ৰীৰ মাজত থাকিব লাগে সেইটো আমাৰ কি ক'ব স্থুলগন বুলি ক'ব তাৰপিছত আমাৰ আহিব দেন আমাৰ কি আহিব সৰল সৰলকোণ স্থূলকোণৰ পিছত আমাৰ কি হ'ব সৰলকোণ সৰলকোণ এটা সৰল ৰেখাত কোণ সৃষ্টি কৰে এইটো আমাৰ কি নাই ওৱান এইট্টি ডিগ্ৰী সৰলকোণ সাধাৰণতে কিমান হয় ইকুৱেল টু ওৱান এইট্টি ডিগ্ৰী হ'ব লাগিব মানে এটা সৰল ৰেখাতে থাকিব লাগিব এইটো আমাৰ কি সৰলকোণ বুলি ক'ব দেন কমপ্লিমেণ্টেৰী মানে পৰিপূৰক আৰু সম্পূৰক এতিয়া আৰু এটা আছে সৰলকোণৰ পিছত আমাৰ কি আহিব পোৰক পোৰক কণটো আমি দুয়োফালে ল'ম ছাপ'জ এইটো এটা সৰল ৰেখা এইটো এটা এইটো এটা এই টুটেল মেলি থ্ৰী ছিক্সটি ডিগ্ৰীক আমাক কি ক'ব পুৰকণ বা কমপ্লিটকণ অ'কে সৰলকোণ পোৰক কণ কমপ্লিটকণ থ্ৰী ছিক্সটি ডিগ্ৰী মানে কমপ্লিট এটা হে এইট কোণ আমার কি থ্রি বুলি কলে সাধারণত আমি কি দুটা কোণের যোগফল কিমান কিগ্রি হব লাগিব নাইনটি ডিগ্রি এটা এইটা কণ এটা নাইনটি ডিগ্রি এঙ্গেল করেছে দেন এই বি সি ধর এই দুটা কণের যোগফল যদি নাইনটি ডিগ্রি হয় এই কোন দুটা কি হব পরিপূরক হবেন সম্পূরক বস্তু এটা আছে সম্পূরক যুগ ফল আমার কিগ্রী হব লাগবে ওয়ান এইটী ডিগ্রি ওকে তেতিয়া আমি এই দুটা কি কম সম্পূরক আমি এক্সাম্পলাম